কোটিটকীয়া বিনামূলীয়া চিটি স্কেন মেচিন চাৰি মাহে বন্ধ, কাৰো খবৰ নাই। কিন্তু কাষতে কোনো কেৰুণ নলগাকৈ চলিছে মাচুলৰ বিনিময়ত চলা মেচিন, সকলোতে টকাৰ খেলা। যি সময়ত চৰকাৰে মেডিকেল মাচুল 20% বৃদ্ধি কৰাৰ চিন্তা কৰিছে, ঠিক সেই সময়তেই বন্ধ ধুবুৰীৰ বিনামূলীয়া চিটি স্কেন সেৱা। দৰাচলতে যেতিয়াই ধুবুৰী মেডিকেল কলেজৰ 1000 টকীয়া চিটি স্কেন আৰম্ভ হ'ল, তেতিয়াৰে পৰাই বিকল হ'ল বিনামূলীয়া সেৱাৰ চিটি স্কেন মেচিন। ৰহস্য বুজিবলৈ কাৰো কঠিন হোৱা নাই, কিন্তু ৰহস্য নুবুজে মেডিকেল কলেজ কৰ্তৃপক্ষৰ পৰা মন্ত্ৰী আমোলা জনপ্ৰতিনিধিলৈ কোনেও। ঘৰৰ পোহনীয়া জন্তু বেছি, মাটি ভেটি বন্ধকত থৈ চিকিৎসা কৰাবলৈ অহা সাধাৰণ ৰাইজ বঞ্চিত বিনামূলীয়া চিটি স্কেন সেৱাৰ পৰা। চিটি স্কেন কৰাবলৈ দুখীয়া ৰাইজক লাগে টকা। মুখ্যমন্ত্ৰীৰ বিশেষ আঁচনিৰ অধীনত 2017 চনতে আৰম্ভ হোৱা এই সেৱাৰ যোগেদি বিগত 5 বছৰে প্ৰতিদিনে 40-50 জনকৈ ৰোগীৰ চিটি স্কেন হৈছিল। কিন্তু ধুবুৰী মেডিকেল কলেজৰ 1000 টকীয়া চিটি স্কেন আৰম্ভ হোৱাৰ পিছৰে পৰা যোৱা 4 মাহে একেটা চৌহদত থকা বিনামূলীয়া চিটি স্কেন সেৱা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। মেচিন, চৰকাৰী কৰ্মচাৰী, টেকনিচিয়ান সকলো আছে, কিন্তু বন্ধ কৰি ৰাখিছে মুখ্যমন্ত্ৰীৰ বিনামূলীয়া সেৱা। সেৱা বন্ধ কৰি থোৱা দিন ৰাতি বহি থাকে দায়িত্বত থকা কৰ্মচাৰী। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কোটিটকীয়া বিনামূলীয়া চিটি স্কেন মেচিন 4 মাহে বন্ধ, কাৰো খবৰ নাই। কিন্তু কাষতে কোনো কেৰুণ নলগাকৈ চলিছে মাচুলৰ বিনিময়ত চলা মেচিন, সকলোতে টকাৰ খেলা। যি সময়ত চৰকাৰে মেডিকেল মাচুল 20% বৃদ্ধি কৰাৰ চিন্তা কৰিছে, ঠিক সেই সময়তেই বন্ধ ধুবুৰীৰ বিনামূলীয়া চিটি স্কেন সেৱা। দৰাচলতে যেতিয়াই ধুবুৰী মেডিকেল কলেজৰ 1000 টকীয়া চিটি স্কেন আৰম্ভ হ'ল, তেতিয়াৰে পৰাই বিকল হ'ল বিনামূলীয়া সেৱাৰ চিটি স্কেন মেচিন। ৰহস্য বুজিবলৈ কাৰো কঠিন হোৱা নাই, কিন্তু ৰহস্য নুবুজে মেডিকেল কলেজ কৰ্তৃপক্ষৰ পৰা মন্ত্ৰী আমোলা জনপ্ৰতিনিধিলৈ কোনেও। ঘৰৰ পোহনীয়া জন্তু বেছি, মাটি ভেটি বন্ধকত থৈ চিকিৎসা কৰাবলৈ অহা সাধাৰণ ৰাইজ বঞ্চিত বিনামূলীয়া চিটি স্কেন সেৱাৰ পৰা। চিটি স্কেন কৰাবলৈ দুখীয়া ৰাইজক লাগে টকা। মুখ্যমন্ত্ৰীৰ বিশেষ আঁচনিৰ অধীনত 2017 চনতে আৰম্ভ হোৱা এই সেৱাৰ যোগেদি বিগত 5 বছৰে প্ৰতিদিনে 40-50 জনকৈ ৰোগীৰ চিটি স্কেন হৈছিল। কিন্তু ধুবুৰী মেডিকেল কলেজৰ 1000 টকীয়া চিটি স্কেন আৰম্ভ হোৱাৰ পিছৰে পৰা যোৱা 4 মাহে একেটা চৌহদত থকা বিনামূলীয়া চিটি স্কেন সেৱা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। মেচিন, চৰকাৰী কৰ্মচাৰী, টেকনিচিয়ান সকলো আছে, কিন্তু বন্ধ কৰি ৰাখিছে মুখ্যমন্ত্ৰীৰ বিনামূলীয়া সেৱা। সেৱা বন্ধ কৰি থোৱা দিন ৰাতি বহি থাকে দায়িত্বত থকা কৰ্মচাৰী। ধুবুৰীৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।